ইতিমধ্যে বিটিআর ইতিমধ্যে ঘোষণা হ'ল আৰু যিহেতু নতুনকৈ নতুন ৰাজনৈতিক দলৰ চিন্তা চৰ্চা চলিছে বিটিআৰত এনডিএফবিকে আদি কৰি প্ৰায়সংখ্যক মিলি নতুন ৰাজনৈতিক দলৰ অংক চলিছে বিটিআৰত আৰু আমাৰ সৈতে বিপিএফৰ নেতা বিশ্বজিৎ দৈমাৰী সাংসদ বিশ্বজিৎ দৈমাৰী আছে আমি তেওঁৰ সৈতে কিছু কথা পাতি মানে প্ৰয়াস কৰিম যিহেতু নতুন ৰাজনৈতিক এটা সমীকৰণ সৃষ্টি হ'ব ধৰিছে আৰু যিহেতু এনডিএফবিকে আদি কৰি বিভিন্ন নতুন ৰাজনৈতিক সমীকৰণ সৃষ্টি হৈছে বিটিআৰত গতিকে কি ক'ব শেহতীয়াকৈ নাই ডেফিনেটলি তেনেকুৱা ধৰণৰ সমীকৰণৰ কথা চবেই ক'বই কাৰণ আজি বড়োসকলৰ যিটো দীঘলীয়া সংগ্ৰাম আছিলে য'ত নেশ্যনেল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ড আৰু নিখিল বড়ো ছাত্ৰ সন্থা ইউ বি পি অ' তেনেকুৱা ধৰণৰ জাতীয় সংগঠনবিলাকে সংগ্ৰাম কৰি আহিছিলে ইয়াৰ এটা মানে আপোনাৰ শেষ মীমাংসা হৈ গ'ল 27 জানুৱাৰীৰ যিটো চুক্তি হৈ গ'ল গতিকে সেই চুক্তি হোৱাৰ লগে লগে মানুহৰ মানে চবৰে এটা নতুন আশা মানে মানুহৰ মনত চবৰে আহি গ'ল আৰু যিবিলাকে চাই আছে দেখি আছে তেওঁলোকেও নতুনকৈ এটা তাত এটা বেলেগ দৃষ্টিৰে চাবলৈ আৰম্ভ কৰিলে ছেম একে সময়তে আমাৰ বি টি চিৰ নিৰ্বাচন 5 বছৰ কমপ্লিট হৈ গ'ল এপ্ৰিলৰ ভিতৰতে বি টি চিৰ নিৰ্বাচন হ'ব গতিকে সেই নিৰ্বাচন হ'বৰ কাৰণে এতিয়া চবে সেই কথাটো ভাবিছে যে এইবাৰ আপোনাৰ সেই মানে নিৰ্বাচনৰ সময়ত এটা নতুন নতুন মানে সমীক্ষা আৰু সেইটো কি হ'ব গতিকে মই ভাবোঁ বিশেষ তেনেকুৱা মানে হ'বলগীয়া তাত নাই আগে পিছেও তাত নিৰ্বাচন হৈছে আগে পিছেও চবে আগভাগ লৈ আছে মাত্ৰ এইবাৰ যিহেতু সংগ্ৰাম কৰি আহিছিলে সংগ্ৰাম শেষ মানুহটো আৰু এতিয়া কাম বন নাই ন ইলেকশ্যন আহিছে গতিকে চবে সেই ইলেকশ্যনত পূৰ্ণাংগভাৱে ভাগ ল'ব গতিকে পূৰ্ণাংগভাৱে যেতিয়া ভাগ ল'ব মই ভাবোঁ যি হ'ব ভালেই হ'ব সেইটো এটা গণতান্ত্ৰিক প্ৰক্ৰিয়া এই গণতান্ত্ৰিক প্ৰক্ৰিয়াত চবেই ভাগ লোৱাটো এটা ভাল নিদৰ্শন গতিকে বিশেষ আৰু তেনেকুৱা ধৰণৰ মানে মই ভাবোঁ মানে কিবা যে হ'ব সেইটোও নাই ঠিক ঠাকে চলি যাব নৱকৰণীয় ফেক্টৰ হ'ব নেকি বি টি চি কাৰণে নাই নাই ফেক্টৰ চোৱা এইবিলাক বহুত মানে আপুনি এটা শব্দত ক'ব নোৱাৰা কথা নিৰ্বাচন খেলিলে চবেই ফেক্টৰ হয় আৰু যদি ফেক্টৰ বুলি নাভাবে কোনেও ফেক্টৰে নহয় নাই নাই চাওক নমিনেশ্যন এটা দিয়াৰ লগে লগে তাৰ কোনোবা নহয় কোনোবা সমৰ্থক আছে গতিকে ফেক্টৰ বুলি কোৱা তাত নাযায় আৰু ফেক্টৰ বুলি যদি কয় যিকোনো কেণ্ডিডেটৰ এগেইনষ্টত এজন থিয় দিলে সিটোওতো ফেক্টৰ কাৰণ কেইটামান ভোট সি লৈ যাবই গতিকে মানে এই ক্ষেত্ৰত মই ভাবোঁ কিন্তু নৱকুমাৰ স্বৰ্ণিয়াৰ আগৰ যিটো এটা কিবা আছিলে সেইটো এইবাৰ নিৰ্বাচনত ইমানখিনি তেওঁৰ নহ'বগৈ কাৰণ এটা যিটো ইছ্যু লৈ পেলাই তেওঁক কৈ আছিলে সেই ইছ্যুৰ এটা মীমাংসা হৈ গ'ল আজি আৰু আজি যিটো বড়ো চুক্তি হৈ গ'ল এই বড়ো চুক্তিক নৱকুমাৰ স্বৰ্ণিয়াই যিবিলাক কথা কৈ সন্দেহ প্ৰকাশ কৰি ৰাইজক কৈ আছিলে তেনেকুৱা বিষয় কোনো নাই য'ত বড়ো অনাবৰৰ মাজত কিবা এটা মানে আপোনাৰ মানে কি কয় তেনেকুৱা ধৰণৰ বিশেষ মানে ভয় কৰিবলগীয়া বা চিন্তা কৰিবলগীয়া আছে গতিকে সেইটো আৰু ইলেকশ্যনৰ বিষয় হ'ব নোৱাৰে ইছ্যু হ'ব নোৱাৰে